2021 চনৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ৰুটিন প্ৰকাশ পাইছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে ছায়েন্স, কমাৰ্চ বা আৰ্টছ বা এইচএছ ফাইনেল পৰীক্ষা দিব 2021 চনত, সেইসকল ছাত্ৰ ছাত্ৰীৰ ৰুটিন আহি গ'ল। ছাত্ৰ ছাত্ৰীয়ে যিটো মোবাইলতে এই ভিডিঅ' চাই আছে, সেই মোবাইলতে ডাউনলোড কৰিব পাৰিব পৰীক্ষাৰ ৰুটিন। ইয়াতে চাই লওক, এইটো হ'ল ৰুটিন। ইয়াতে চাই লওক, আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন काउन्सिल बुली लिखा आছে আৰু ইয়াতে উল্লেখ কৰিছে ডেট টাইম ডেট তাৰ পিছত ডে। ইয়াতে চাইলক মে মাহৰ 11 তাৰিখত পৰীক্ষা আছে, পিছবেলা পৰীক্ষা আছে। ইয়াতে সাবজেক্টৰ নাম উল্লেখ কৰিছে, মে মাহৰ 13 তাৰিখে পিছবেলা ইংলিছ আছে, মে মাহৰ 17 তাৰিখে ফিজিক্স, একাউণ্টেঞ্চি, এডুকেশ্যন, তাৰ পিছত ভোকেশ্যনেল ইলেক্টিভ সাবজেক্ট আছে। মে মাহৰ 19 তাৰিখে মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ, অল্টাৰনেটিভ ইংলিছ আছে। মে মাহৰ 22 তাৰিখে কেমেষ্ট্ৰী, বিজনেছ ষ্টাডিজ, তাৰপিছত পলিটিকেল ছায়েন্স, এইবিলাক ছাবজেক্ট আছে। মে মাহৰ 24 তাৰিখে এডভান্স ইংলিছ মিউজিক গ্ৰুপে পৰীক্ষা আছে। মে মাহৰ 25 তাৰিখে পিছবেলা পৰীক্ষা আছে, মেথমেটিক্সৰ পৰীক্ষা আছে। মে মাহৰ 28 তাৰিখত পৰীক্ষা আছে বায়'লজি, ইঞ্চুৰেঞ্চ, হিষ্ট্ৰী, পিছবেলা আছে ফাইন আৰ্টছ। মে মাহৰ 29 তাৰিখে পৰীক্ষা আছে, বিভিন্ন ধৰণৰ কোৰ্চৰ ইয়াৰ নাম উল্লেখ কৰি দিছে, পিছবেলা পৰীক্ষা হ'ব মে মাহৰ 29 তাৰিখে। মে মাহৰ 31 তাৰিখত পিছবেলা ইকনমিক্স আছে, তাৰপিছত জুন মাহৰ 4 তাৰিখত আছে লজিক এণ্ড ফিলচফি, তাৰপিছত বেংকিং, চাইকলজি পৰীক্ষা আছে। মে মাহৰ 4 তাৰিখত পিছবেলা পৰীক্ষা আছে মিউজিক গ্ৰুপে, তাৰপিছত আছে বায়োটেকনোলজি ছাবজেক্ট পৰীক্ষা আছে। তাৰপিছত জুন মাহৰ 5 তাৰিখে পিছবেলা পৰীক্ষা আছে, তাৰপিছত জুন মাহৰ 7 তাৰিখত আগবেলা পিছবেলা পৰীক্ষা আছে, জুন মাহৰ 9 তাৰিখত পৰীক্ষা আছে আগবেলা, জুন মাহৰ 11 তাৰিখ, জুন মাহৰ 12 তাৰিখ, তাৰপিছত জুন মাহৰ 14 তাৰিখ লাষ্ট পৰীক্ষা। এতিয়া কাম কৰক, এই ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক পাব, লিংকত ক্লিক কৰি নিজৰ নিজৰ মোবাইলতে এতিয়াই ডাউনলোড কৰিব পাৰিব ৰুটিন। ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই ডাউনলোড কৰক।